আপোনালোকক স্বাগতম জনাইছো আৰু বালিজান দুৰ্ঘটনাক লৈ শেহতীয়াকৈ আহি পৰিছে বহু বিস্ফোৰক তথ্য। সেই তথ্য আছে আমাৰ হাতত। নিউজ 18 ৰ অনুসন্ধানত ওলাইছে বিস্ফোৰক খবৰ। এই দুৰ্ঘটনাটো সংঘটিত হোৱাৰ সময়ত আমি কালিৰ পৰা আজি দিনটোলৈকে সেই বাছখনৰ কথা পাতি আছো। আমি পাতি আছো সেই বাছখনৰ চালকগৰাকীয়ে কেনেধৰণে বাহনখন চলাইছিল, তেওঁৰ বাহনখনৰ অৰ্থাৎ বাছখনৰ যি তেওঁৰ লোকৰ তাত ইঞ্চুৰেঞ্চৰ ম্যাদ গুচি গৈছিল নেকি, কাগজ পত্ৰ কেনেধৰণে আছিল, মালিক কোন আছিল, চালকগৰাকীয়ে কোন সময়ত বাহনখনত উঠি গৈছিল চলাবলৈ, চালকগৰাকীয়ে গৈ তেওঁ স্থায়ী চালক আছিলে নে নাই নে আন এজন চালক যিহেতু আছিলে, গতিকে গোটেই কথাখিনি আমি সবিস্তাৰে আপোনালোকক জনাই গৈছিলোঁ। কিন্তু এতিয়া আহি পৰিছে সেই বিশেষ ট্ৰাকখনৰ তথ্য। সেই 14 চকীয়া ট্ৰাকখন, যিখন ট্ৰাক তিৰাপৰ পৰা আহি আছিলে, সেই ট্ৰাকখন কয়লা ভৰ্তি ট্ৰাক আছিলে। কয়লা ভৰ্তি ট্ৰাকখনৰ বিষয়ে যিখিনি তথ্য আহিছে আমাৰ হাতত আমি জনাব বিচাৰিছোঁ। এই 14 চকীয়া ট্ৰাকখনত বুজাই কৰি অনা আছিলে 80 টনকৈ কয়লা, য'ত নেকি অনুমতি কিমান থাকে এখন ট্ৰাকত, তাত 30 টন বুজাই কৰিব পাৰি, কিন্তু তাত 80খন আনিছিল। দুখনকৈ আমি ভইচ মেইলৰ কথা ক'ম যে দুটা সময়ত দুখনকৈ ভইচ মেইল উলিয়াইছিল। পুনৰ আমি এইখিনিতে জনাব বিচাৰিছোঁ, যিখন ইনভইচ, দুখন ইনভইচ আছিলে, সেই ইনভইচ দুখন দুটা বেলেগ বেলেগ সময়ত ওলোৱা হৈছিলে। দুখনকৈ কৰ পৰিশোধ কৰা ইউৱে আছিলে, অৰ্থাৎ ইউৱে বিল আছিলে, গতিকে দুখনকৈ কৰ পৰিশোধ কৰা আছিলে। তাৰিখকেইটা আৰু সময় আপোনালোকে চাব, আমি ক'ম। নথি পত্ৰ অনুসৰি ট্ৰাকখনত সৰবৰাহ কৰা নথি পত্ৰ অনুসৰি তেওঁলোকে যিবোৰ কাগজে পত্ৰই কৰি আনিছে, সেই অনুসৰি তেওঁলোকে ট্ৰাকখনত কয়লাৰ পৰিমাণ যিমান আনিছে, দুখনকৈ যিহেতু ইনভইচৰ কথা কৈছোঁ আমি, গতিকে দুখনকৈ ইনভইচৰ যিখিনি পৰিমাণ আছে সেই অনুপাতে তেওঁলোকে 85 টন তাত কঢ়িয়াই আনিছিল, পৰিমাণ কঢ়িয়াই আনিছিলে, য'ত নেকি এনে ট্ৰাকে সৰবৰাহ কৰাৰ সামগ্ৰীৰ অনুমোদন মাত্ৰ থাকে 30 টন, অৰ্থাৎ 3 গুণ বেছি বুজাই কৰি আনিছিল কয়লা। পুনৰ এইখিনিতে উল্লেখ কৰিছোঁ, তথ্য আছে, তথ্য অনুযায়ী দুখনকৈ ইনভইচ আছে আৰু দুখনকৈ ই ৱে বিল আছে, গতিকে দুটা বেলেগ বেলেগ সময়ত আনিছিলে। কেনেকুৱা ধৰণৰ এটা চক্ৰ চাব, কয়লা সন্দৰ্ভত যিমান এতিয়ালৈকে কথা পোহৰলৈ আহিছে সকলোবোৰ কথা এটা সময়ত আকৌ নাইকিয়া হৈ যায়। যিমান চক্ৰ আছে, কেনেধৰণে সৰবৰাহ কৰে, কেৱল এয়াই নহয়, ইয়াত কিমান টন কয়লা বুজাই কৰি আনিছিল সেয়াই নহয়, সেয়াতে ইমানতে শেষ নাই হোৱা। GST নাম্বাৰ কি ব্যৱহাৰ কৰিছিল, GST নাম্বাৰ এনেকুৱা ধৰণৰ এটা GST নাম্বাৰ ব্যৱহাৰ কৰিছিল, যিগৰাকী ব্যক্তি ধুবুৰীৰ এগৰাকী ব্যক্তি, সেই ব্যক্তিগৰাকীয়ে নাজানেই যে তেওঁৰ নামত কয়লা আহি আছে। সেই ব্যক্তিগৰাকীয়ে কৈছে, যি আমাৰ ভাষ্য আমাৰ হাতত আছে, তেওঁ কৈছে যে তেওঁ 2 বছৰ আগতে তেওঁ ৰেজিষ্টাৰ কৰিছিল হয়, কিন্তু ব্যৱসায় বাণিজ্য কৰাই নাই আজিলৈকে। তিনিচুকীয়ালৈ তেওঁ 25 বছৰ আগতে গৈছিলে, 20-25 বছৰ আগতে, আনকি তেওঁৰ মনতো নাই, কিন্তু তেওঁৰ নামত এই কয়লাখিনি আহি আছিলে। ক'ত কিমান ভুৱা নথি পত্ৰ আছে আমি সেয়া জনাব বিচাৰিছোঁ। এতিয়া কথা হৈছে, য'ত 30 টন আপুনি কঢ়িয়াব পৰা এখন ট্ৰাক, য'ত 85 টনকৈ কিন্তু কয়লা আনিছিলে আৰু সেয়া তথ্য প্ৰমাণসহ দুখনকৈ তাত ইনভইচ আছে। এতিয়া কথা হৈছে, অত্যাধিক কয়লা বুজাই কৰি নিয়া এই ট্ৰাকখনে তিনিচুকীয়াৰ তিৰাপ গাঁৱৰ পৰা মেছাৰ্ছ SB এণ্টাৰপ্ৰাইজৰ পৰা 2 জানুৱাৰীত গোলকগঞ্জৰ অজয় কুমাৰ মণ্ডলক দিবলৈ 56.53 টন কয়লাৰ বাবে ইউৱে বিল লৈছিল। পইণ্টটো হৈছে এইখিনিতে কৈছোঁ, এই যিটো SB এণ্টাৰপ্ৰাইজৰ কথা কৈছে, সেই SB এণ্টাৰপ্ৰাইজটো নায়েই। SB এণ্টাৰপ্ৰাইজ নামৰ কোনো এণ্টাৰপ্ৰাইজেই নাই, অস্তিত্বই নাই এই SB এণ্টাৰপ্ৰাইজটোৰ। তেতিয়াহ'লে সেই SB এণ্টাৰপ্ৰাইজৰ পৰা কেনেকৈ আনিলে? তিৰাপত থকা SB এণ্টাৰপ্ৰাইজৰ পৰা এই যিখিনি কয়লা বুজাই কৰি অনা হৈছে, য'ত আছে মণ্ডলক দিবৰ বাবে এগৰাকী অজয় কুমাৰ মণ্ডল, যাৰ GST নাম্বাৰ আছে, যিখিনি ইতিমধ্যে চোৱাৰ পিছত জানিব পৰা গৈছে এগৰাকী ব্যক্তি হৈছে অজয় মণ্ডল, যি ধুবুৰীত বাস কৰে। তেওঁলৈ নিবৰ বাবে তেওঁলৈ আনিছে 56.53 টন কয়লা। এয়া কাগজত আছে, ইনভইচৰ কথা কৈছোঁ আমি, গতিকে এয়া হৈছে কাগজৰ কথা। এতিয়া এই যিটো SB এণ্টাৰপ্ৰাইজ কথা কোৱা হৈছে, কোনো SB এণ্টাৰপ্ৰাইজ নাই, অস্তিত্বই নাই। অজয় মণ্ডল যিগৰাকীয়ে, আনকি তেওঁ হতচকিত হৈ পৰিছে, তেওঁ থটমট খাইছে, তেওঁ নিজে কৈছে মই থটমট খাইছোঁ যে মোৰ নামত কেনেকৈ কয়লা আহিছে, য'ত নেকি মই কয়লাৰ কথা একো নাজানোৱে। আৰু আছে কথা, AAS 01PC 0648 নম্বৰৰ এই ট্ৰাকখনে 3 জানুৱাৰীত বঙাইগাঁৱৰ বেলতলা ৱালাপাৰাৰ এটা ইটাভাটাত দিবৰ বাবে মেছাৰ্ছ SB এণ্টাৰপ্ৰাইজৰ নামত 29.19 টনৰ ইউৱে বিল লৈছিল। দুখনকৈ আমি বিলৰ কথা কৈছোঁ, দুখনকৈ ইউৱে বিল বেলেগ বেলেগ সময়ত চাব। এবাৰ সেই একেখন ট্ৰাকে আকৌ 3 জানুৱাৰীত বঙাইগাঁৱৰ বেলতলাৰ বালাপাৰাৰ এটা ইটাভাটাত দিবৰ বাবে, য'ত নেকি এই একেখন ট্ৰাকে 2 জানুৱাৰীত এখন ইউএ বিল লৈছিল, যিখন ইউএ বিল গোলুগঞ্জৰ অজয় কুমাৰ মণ্ডলক দিবলৈ ৫৬.৫৩ টন কয়লাৰ ইউএ বিল আছিল। আৰু ঠিক তেনেধৰণে এই দুৰ্ঘটনাটো সংঘটিত হোৱাৰ পিছত ১০ ঘণ্টাৰ পিছত অৰ্থাৎ ৩ জানুৱাৰী দিনাখন তেওঁলোকে আৰু এখন ইউএ বিল যিহেতু ওলাইছে, য'ত বঙাইগাঁৱৰ বেলতলা ৱালাপাৰাৰ এটা ইটা ভাতা দিবৰ বাবে মেচাৰ্ছ এছ বি এণ্টাৰপ্ৰাইজৰ নামত ২৯.১৯ টনৰ ইউএ বিল লৈছিল। এতিয়া কথা হৈছে, এতিয়া অতিকৈ তাৎপৰ্যপূৰ্ণ কথাটো হৈছে ৩ জানুৱাৰী পুৱা ৪:৩০ এই ট্ৰাকখন দুৰ্ঘটনাত পতিত হৈছিল। তেতিয়াহ'লে ৩ জানুৱাৰীত আৰু এখন কেনেকৈ ইউ এ বিল আহিল? ৩ জানুৱাৰীত আৰু এখন বিল উলিয়াইছে, কিন্তু সেই বিলখন আকৌ বঙাইগাঁৱৰ বালিপাৰালৈ উলিয়াইছে। কিমান নাভূত নাশ্ৰুত কথা, কিমান কাগজে পত্ৰই গাফিলতি কৰি এনেধৰণৰ ভুৱা তথ্য লৈ কেনেধৰণে চলি আছে কয়লাৰ এই বেহা, কয়লাৰ বজাৰ কেনেকৈ চলি আছে চাওক, য'ত ভুৱা নথি পত্ৰৰ কথা কোৱা হৈছে, য'ত ইতিমধ্যে ইয়াৰ ওপৰত যদি আলোচনা কৰিবলগীয়া হয় এই ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে। কিন্তু ৰাজহুৱা লোকচান হয় চৰকাৰখনৰ, তেনে ক্ষেত্ৰত কিন্তু চৰকাৰো নিমাত হৈ থাকে। এতিয়া কথা হৈছে, ইউ এ বিলখন ইছ্যু কৰা হৈছে ৩ জানুৱাৰী বিয়লি ২ বজাৰ পিছত, য'ত নেকি ৪:৩০ দুৰ্ঘটনাটো সংঘটিত হৈছিল। আৰু দ্বিতীয়খন ইউ এ বিল ২ বজাৰ পিছত, এই ইউ এ বিলখন জানুৱাৰী ২ বজাৰ পিছত সেইখন জাৰি কৰা হৈছিল, অৰ্থাৎ ইছ্যু কৰা হৈছিলে। আটাইতকৈ ডাঙৰ কথাটো হৈছে যে দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত ৩ জানুৱাৰী বিয়লি ২ বজাৰ পিছত, অৰ্থাৎ এই ঘটনাটো পুৱা ৪:৩০ সংঘটিত হৈছিলে। দ্বিতীয়খন ইউ এ বিল তাৰ পিছত ইছ্যু কৰা হৈছিলে, দুৰ্ঘটনাৰ পিছত ১০ ঘণ্টাৰ পিছত, যিখন বঙাইগাঁৱলৈ কঢ়িয়াই আনিবলৈ ২৯.১৯ টন কয়লা কঢ়িয়াই অনাৰ এখন ইউ এ বিল। কিমান গাফিলতি চাওক, কিমান ভুৱা চাওক। এতিয়া কথা হৈছে যে এই যিখন ইউ এ বিল ২ জানুৱাৰী ৫৬.৫৩ টন কয়লাৰ ইনভইচৰ মূল্য আছিলে কিমান কৈছোঁ ২,৮৯,৭১৬ টকাৰ বিপৰীতে ইউ এ বিলখন ইছ্যু কৰা হৈছিল ২ জানুৱাৰী বিয়লি ৫ বজাত। গতিকে এতিয়া কথাটো হৈছে, এই গোটেই আমি কাগজ পত্ৰখিনি কথা যদি একাষৰীয়াকৈ উঠাওঁ, তেতিয়াহ'লে কিন্তু আৰু এটা মূল কথা হৈছে যে অতি বিপদজনকভাৱে এই ১৪ চকীয়া ট্ৰাকখনত কিন্তু যিমান পৰিমাণৰ কয়লা তাত আনিব লাগিছিল তাতকৈ অত্যাধিক পৰিমাণৰ কয়লা লৈ অহা হৈছিলে, কঢ়িয়াই অনা হৈছিলে। আৰু আমি এতিয়া কেইবাটাও দিশ আপোনালোকক দেখুৱালোঁ। ইউ এ বিলৰ কথা আমি ক'লোঁ, দুখনকৈ ইউ এ বিল, দুৰ্ঘটনা সংঘটিত হোৱাৰ ১০ ঘণ্টাৰ পিছত এখন ইউ এ বিল ওলাইছে, ইনভইচৰ কথা ক'লোঁ কিমান লাখ টকাৰ, যি GST নাম্বাৰৰ কথা কৈছোঁ সেয়া ভুৱা, যি আমি ইতিমধ্যে কৈছোঁ যিটো এণ্টাৰপ্ৰাইজৰ কথা কোৱা হৈছে সেয়া ভুৱা এণ্টাৰপ্ৰাইজ, তাৰ কোনো অস্তিত্ব নাই। ঠিক তেনেধৰণে যিগৰাকী GST, যাৰ নামত GST বিলখন ওলাইছে অজয় মণ্ডল, তেওঁ নাজানে যে তেওঁৰ নামত কয়লা আহি আছে। কিমান বেছি ভুৱা, কিমান বেছি এটা তাত নেক্সাছ আছে, চক্ৰ আছে, যি এনেধৰণে তথ্য পাতি যে তাত এই গোটেই কথাখিনি, যিখিনি কথা আমি ক'বলৈ বিচাৰিছোঁ যে এই ১৪ চকীয়া ট্ৰাকখনত কিমানখিনি বুজাই কৰি অনা হৈছিল। এতিয়া কথা হৈছে যে এই দুৰ্ঘটনাটো সংঘটিত হোৱাৰ পিছত যেতিয়া কয়লা ভৰ্তি ট্ৰাকখনৰ কথা বাৰম্বাৰ প্ৰশ্ন কৰা হৈছিলে, আৰক্ষী আছিলে নিমাত। এই ক্ষেত্ৰত বাছক লৈ যিমান উদ্বিগ্নতা প্ৰকাশ কৰা হ'ল, কয়লা ভৰ্তি ট্ৰাকখনক লৈ কিন্তু কোনো ধৰণৰ প্ৰশ্ন তেনেধৰণে পোহৰলৈ নাহিল। আৰু যেতিয়াই কয়লাক লৈ বা কয়লা ভৰ্তি ট্ৰাকখনক লৈ প্ৰশ্ন উত্থাপন হৈছিলে, সোধা হৈছিলে, তেতিয়া আৰক্ষীয়ে নমস্কাৰ দি সংবাদ মাধ্যমৰ ওচৰৰ পৰা আঁতৰি গৈছিলে। এতিয়া কথা হৈছে যে এই ক্ষেত্ৰত মাত মাতিব কোনে, ইয়াৰ এই গোটেই কথাখিনিৰ উত্তৰ কোনে দিব, সেয়া আটাইতকৈ ডাঙৰ কথা। আৰু শেহতীয়াকৈ পৰিবহণ আয়ুক্তগৰাকী যেতিয়া দুৰ্ঘটনাস্থলীলৈ গৈছিল আজিৰ দিনটোত, তেওঁ শেহতীয়া ভাষ্য দিয়া সময়তো বাছখনৰ কথা ক'লে, ইঞ্চুৰেঞ্চৰ ম্যাদ উকলি যোৱাৰ কথা ক'লে, কিন্তু যেতিয়াই তেওঁ কয়লা ভৰ্তি ট্ৰাকৰ কথা সোধা হ'ল তেতিয়াও তেওঁ নিমাত হৈ থাকিল, অৰ্থাৎ এই সন্দৰ্ভত কোনো ধৰণৰ মত নিদিলে। এই গোটেই কথাখিনি যিখিনি News18 অনুসন্ধান পোহৰলৈ আহিছে আমি আপোনালোকক জনাই গৈছোঁ। দুৰ্ঘটনা যি কাৰণে সংঘটিত নহওক কিয়, কিন্তু কয়লাৰ যি বেহা, কয়লাৰ যি ক'লা বজাৰ, সেই ক'লা বজাৰৰ কিন্তু ক'লা অধ্যায় পুনৰ এবাৰ এনেধৰণে উন্মোচিত হ'ল। ইয়াৰ সৈতে মই পাপৰিয়ে বিদায় লৈছোঁ।